ও গুদিয়া ভাই হ্যাঁ এও হিনতে বহি আছে শাসন তো কো গেন গলি হে বই ন কতই না জাকি ওই মই কলি ভাল কুত দিব মো তো এখন কই তো কথা শুনবু যা একটু কথা শুনবু তই যা এখন হই রে নে যাও নেকি মই ও যা যা তই আহি কিন্তু বিছে বিছে ও এ ৰাতিপুৱা ঘুমে উঠি ভালে এৰেম খান খেলি ভালে টাইমটো পাছ কৰিব লাগিব কিবা তখন মোবাইল ডালো হেং মাৰা হৈছে কোনে হোৱাটছএপৰ গ্ৰুপ এটাত এড কৰিছি ওটা ৰাইজত তিৰি চলি দিয়া ভৰ্তি হৈ থাকে এই কাৰণে এডালে খৰটাডাল হেং মাৰা হৈছে অ হুঁচা বিৰাট গৰম পৰা নাইনে বাৰু ৰদ দিলে গৰম নপৰে ঠাণ্ডা পৰবো নেকি আৰু মানুহগিলাকে গাছ গছনি কাটি ভালে তহিলং কৰি দিছে গৰম পৰবোৱে নহলি আমাৰ ফ্ৰিজ এটা নানা কিয় ঐ তাতে বস্তু থৈ থৈ ঠাণ্ডা কৰি খাব পাৰিম হেৰি নেমু চৰবত বনাই খোৱা মই আপোনাক ঠাণ্ডা ঠাণ্ডা হা নেমু চৰবত খুৱাবি তহলে ঠাণ্ডা ঠাণ্ডা কুমাৰ দিনা গৰম খুৱাই পাইছানে তাকে কৈছো বাৰু এ গোটেই ফ্ৰিজ লাগে হেল আপোনাৰ বল বুজি দিছে তহঁত বল পোৱা নাই আৰু হেৰি আপুনিনো এটা ফ্ৰিজৰ মানুহ নহয়নে বেলেগৰ মুনিগিলাক দেখা নাই তিৰিগিলাকে যি কয় তাকে আনি আনি দেই বেলেগৰ তিৰিগিলাক দেখা নাই মুনিগিলাকে যি কয় কৰি থাকে আমাক ইটা খাবা দিবি আৰু হাগবা দিবি তাক বাহিৰে একো কাম নাই ফ্ৰিজ এটা লোৱা ধেমালি পাইছা হে এটা ফ্ৰিজত 28,000 টকা ক'ত পাওঁ এটা লাগ বুলি কি ফ্ৰিজ এটা আপোনাৰ সেইখিনি পইচাও নাই নেকি লগত অঁ নাই লগত ৰাইজৰ তিৰিগিলাকে কিমান ইনকাম কৰি আনে তহঁতে কি ইনকাম কৰি আনা 10 টকা এটা ইনকাম কৰি পাইছা হে মই ৰাইজৰ ঘৰত দেহা মোৰ আফালে হাজিৰা কৰিব লাগি যাওঁ সেইকেইটা আনি পেলাই দোকানীকেইটাক ৰাজা কৰোঁ যায় ফ্ৰিজটো আনি পেলাই ইনকামৰ কথা নকব ইচ্ছা কৰিলে আমিও ইনকাম কৰিব পাৰোঁ কিন্তু ইচ্ছা নকৰোঁ বুলিহে ইচ্ছা কৰিব আহিছে তহঁতক মুখখন দিছি খাবা লাগে আৰু হাগবা লাগে কিবা আসান দিছে তাক বাহিৰে ফুটানি মাৰি থাকা আৰু কামত নাই তহঁতক মোক মাথাটো নষ্ট নকবি তহঁতক ফিজ আনি নাতো নেদুৱে হেৰি বিৰক্তি নলগাব কিন্তু কৈ দিছো ইনকাম আমিও কৰিব পাৰোঁ একো ইনকাম কৰিব নোৱাৰ তহঁতে তহঁতক দেখোন আহে লিপষ্টিক লৈ ঘৰ ভিতৰত সোমাই থাকিব পাৰিবি অ গুণ্ডিয়া বাই ইমান ইলচাল কৰিছে আমাক যৌ আজি ইনকাম কৰি দেখেহে আছো যৌ বুজা যৌ আমি এনেকে খোজকাঢ়ি ঘূৰি ফুৰি থাকিলে নহয় এক জেগাত বহি ল'ব লাগিব কি হৈছে কিন্তু একদম অন্ধকাৰ লাগিব লাগিব দেই অঁ পূৰা কি কৈছোঁ মই ঘূৰিও নাচায় আমাৰ দিগি তাকেতো কি হ'ব এতিয়া আমাৰ ভিক্ষা দিয়ক দাদা ভিক্ষা দিয়ক ভগৱানৰ নামত মংগল হ'ব কিবা এটা দি থৈ যা অ' বুন্দিয়া বাই ইনকে কি হ'ব এই আমাক দেখোন মানুহ 1 টকা এটা দিয়া নাই এইকেইটা মই ডিমা বেছি পাৱা পইচাকেইটা এতে থৈ দিছিলোঁ সেইকেইটাই আছে আৰু 1 টকা এটা বেছি হোৱা নাই তোমালোকক কাম কৰিব দিছো হে ভালদৰে কৰিবা বস্তুবোৰ অন্যায় কৰিলে মই কিন্তু বহুত বেয়া পাওঁ দেই মোৰ খং উঠে সেইবোৰ মই ভাল নাপাওঁ ভালদৰে কৰিবা হে যাতে বস্তুবোৰ অন্যায় নহয় আৰু তোমালোকক কি চাই আছা জীয়াতি দেখা পাবই নোৱাৰে ন যোৱা কাম কৰা হয় ছাৰ আমি বৰ ধুনীয়াকে কৰিম নে বুন্দিয়া বাই অ অ ঠিক আছে অ বুন্দিয়া বাই ই নিজৰ কামত ঠাণ্ডা নিদি আমাৰ ফালেহে দেখোন পেল্টা পেল্টিকে চাই আছে এ নিজৰ কামত ঠাণ্ডা নাই নেকি হে কি ভদ্ৰ লিকিৰা অ বুন্দিয়া বাই আমি কিন্তু কামখিনি সোনকালে শেষ কৰিব লাগিব ফ্ৰিজ কিনি আকৌ ঘৰলৈকে লৈ যাব লাগিব নহয় অ ঐ তই ইটাখিনি চাপ মোক টাইলছ কৰাব মাতছি মোক কৰি থৈ হ'ব তক সোনকালে যাওঁ ঐ বুলি কৈছে কোৱা
Kita kayak duta tiri, lagi gel hura.